Dr. Deva Goswami joined the Auniati Khatra in 1969 at age 10. Living behind his parents in Duliajan in Upper Assam. He took helm of the Auniati Khatra as the 16th Xatradhikar in 1997. Dr. Deva Goswami received his doctoral degree in literature from Dibrugarh University, Assam. And before that, he actually trained and was educated at home, and he did his undergraduate from Gohan University. Now, Dr. Deva Goswami was especially invited to the World Heritage Conference under UNESCO, Lijiang, China, during October 2001, where he represented the people of Assam and Madhuli. Dr. Deva Goswami has written more than 100 articles in various journals, magazines, and newspapers. In addition, he has 8 dramas and over a dozen books to his credit. Please welcome Dr. Deva Goswami. যে আধ্যাত্মিক প্রেম আর সাংস্কৃতিক প্রেম আছে
এই প্রেম থকা পর্যন্ত অসমীয়া সমাজখনৰ কেতিয়াও মৃত্যু হ'ব নোৱাৰে আৰু এই প্রেম থকা পর্যন্ত মহাপুৰুষ শংকৰদেৱ আমাৰ মাজত সদায় জিলিকি থাকিব আৰু এই প্রেম থকা পর্যন্ত আমাৰ অসমীয়া সমাজৰ যিটো সামাজিক সত্তা এটো সদায় রক্ষা হ'ব আপোনালোক ইয়াৰ কাৰণে ধন্যবাদৰ পাত্ৰ আমি আপোনালোকক ইয়াৰ বাবে পুনৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মহাপুৰুষ শ্রীমন্ত শঙ্করদেবর তিরুভাবটির উপলক্ষে আপনার সকলে আজি যি কার্যসূচী হাতত লৈছে ইয়ার মাজতে আমাক দুআষার কবর কারণে আপনার দায়িত্ব অর্পণ করেছে আমি আপনার সেই নির্দেশক সন্মান জানাই দুআষার কবলে আগবাড়ি একসাথে কবই লাগিব অসম বুরঞ্জিত কিয় ভারত বুরঞ্জিত কিয় পৃথিবীর বুরঞ্জিতও সর্বপ্রতিভারে প্রতিভামণ্ডিত এনে পুরুষের জন্ম হওয়া নাই যর্বপ্রতিভারে প্রতিভামণ্ডিত হয়ে শঙ্কর ভাস্কর রূপে জিলিকি আছিল সেইগুলি হল মহাপুরুষ শ্রীমন্ত শঙ্করদেব আর যিগুলিয়ে লোকত জন্মগ্রহণ করেছিল আপনাকে চিন্তা করে চাব পারে কোনবা কবি আছে কোনবা নাট্যকার আছে কোনবা গীতিকার আছে বা কারবার হয়তো দুটা তিনটা প্রতিভা আছে কিন্তু একেলগে সমাজ জীবনত থাকা সমস্ত প্রতিভা থকা পুরুষগুলি আছিল মহাপুরুষ শ্রীমন্ত শঙ্করদেব সেয়ে মাধব পুরুষে কৈছিল জয় গুরু শঙ্কর সর্বগুণাকর যা কিনে নাহিকে পাম সঁচা কথা আখরে আখরে সঁচা কারো লগত মহাপুরুষ শঙ্করদেবর তুলনা করিব নোৱাৰি আৰু এইগুলি অদ্বিতীয় মহাপুরুষ শ্রীমন্ত শঙ্করদেব অসম মুলুকত তেরার জন্ম হয়েছিল আর সেই মহাপুরুষ শ্রীমন্ত শঙ্করদেবর অবিহনে আমার জাতি সত্তার কথা আমি কল্পনা করিব নোৱাৰো আৰু সেই কথা মনত পেলাই অসমীয়া রাইজে সদায় তেরাক স্মরণ করে আহিছে তেরার আবির্ভাব দিবস তথা তিরুভাব দিবস মহাপুরুষ শ্রীমন্ত শঙ্করদেব অসমীয়া জাতীয় জীবনের গুরু কিন্তু কেবল মহাপুরুষ শ্রীমন্ত শঙ্করদেব অসমীয়া জাতীয় জীবনের গুরুই নহয় অসমীয়া জাতীয় সত্তার প্রাণর স্পন্দন আপনাদের জানে আমার শরীরটো সমস্ত অঙ্গ আছে যেটা প্রাণ ওলাই যাব এই শরীরটো বিকল হয়ে যাব ঠিক তেনেকৈ মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাক যি দি থৈ গ'ল তার যোগেদি অসমীয়া জাতির প্রাণ প্রতিষ্ঠা হয়েছে অসমীয়া জাতি স্বাস্থ্যবন্ত হয়েছে অসমীয়া জাতি শ্রীমণ্ডিত হয়েছে অর্থাৎ এটা জাতির প্রাণ প্রতিষ্ঠা হব পারে তেতিয়াই যেতিয়াই ধর্মস্থিতিয়ে দৃঢ়তাভাবে প্রতিস্থাপিত হয় আর এটা জাতি স্বাস্থ্যবন্ত হয় তেতিয়াই যেতিয়াই সাহিত্য কলার জাতিটো চহকী হয়ে উঠে এটা জাতি শ্রীমণ্ডিত হয়ে উঠে তেতিয়াই যেতিয়াই সুকুমার কলা জাতিটোর বিকাশ ঘটে মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাকে এই গোটেইখিনি উপাদান দিলে জাতির প্রাণ প্রতিষ্ঠা করবর কারণে ধর্মর দৃঢ় মত দিলে জাতি স্বাস্থ্যবন্ত করবর কারণে সাহিত্য দিলে জাতি শ্রীমণ্ডিত করবর কারণে সুকুমার রুচিবোধ দিলে অর্থাৎ কলা দিলে আপনার সকলে জানি আর্টিস্ট সাবটল এন্ড ডেলিকেট এন্ড ইটস মুভমেন্ট মেক্স দ্য মাইন্ড অলসো সাবটল এন্ড ডেলিকেট কলা গধুর আর মধুর কলার চর্চায় মানুষের মনবিলাকো গধুর আর মধুর করে পারে আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবে এই চিন্তা আগত রাখি কলার মাধ্যমে অসমীয়া জাতিটো এটা দিশ দিলে আর সঁচাকৈ আমি আজি সেই মহাপুরুষজনার অবদানের একটা চহকী জাতি আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাক যিখিনি দি থৈ গ'ল
আমি আকো কইছো সেই গুটেই খিনি অবদানত সময় আছে তেরার সমস্ত প্রতিভা তেখেত এগৰাকী আছিল ধর্ম প্রচারক তেখেত এগৰাকী আছিল নাট্যকার তেখেত এগৰাকী আছিল গীতিকার তেখেত এগৰাকী আছিল সুরকার তেখেত এগৰাকী আছিল গায়ক তেখেত এগৰাকী আছিল বায়ন তেখেত এগৰাকী আছিল নামাচার্য তেখেত এগৰাকী আছিল স্থাপত্যবিদ তেখেত এগৰাকী আছিল ভাস্কর্যবিদ আর তেখেত এগৰাকী আছিল বতর বিজ্ঞানী তেখেত এগৰাকী আছিল নদী বিশেষজ্ঞ তেখেত এগৰাকী আছিল ক্রীড়াবিদ আর তেখেত এগৰাকী আছিল পরিব্রাজক মহাপুরুষ শ্রীমন্ত শঙ্করদেবে যি কর্ম করে থৈ গল আদর্শ দেখাই থৈ গল সেই আদর্শের মাজত কর্মের মাজত এই সমস্ত প্রতিভা লুকাই আছে মহাপুরুষ শ্রীমন্ত শঙ্করদেবে আমাক যি ধর্ম দিলে এই ধর্ম কি সনাতন বৈষ্ণব ধর্ম এই ধর্মের মাজত সোমাই আছে কৃষ্ণ সংস্কৃতি কৃষ্ণক সম্মুখত লৈ তেরাই আমার ধর্মর কথা প্রচার হয়ে থ কৃষ্ণ কোন কৃষ্ণ শুধু ভগবান স্বয়ং কৃষি ভূভাসুক শব্দ নশ্য নিপৃতি বাসুক তৈরেকম পরম ব্রহ্ম কৃষ্ণ এটি অভিনিয়তে অর্থাৎ কৃ শব্দ অর্থ হয়েছে ভূ সত্তা ন শব্দ অর্থ হয়েছে আনন্দ আর দুইটা সংযোগ হলে সি হয় কৃষ্ণ অর্থাৎ যি সত্তা পালে মানুষের আরো আন আনন্দত রটি থাকিব নোৱাৰে আন রসত মানুষ নিমগ্ন হব নোৱাৰে সেই হৈছে কৃষ্ণ আর সেই কৃষ্ণর জীবনত যি চরিত্র আছে যি স্বভাব আছে সেয়া আমার মনুষ্য জীবনের কারণে শিক্ষণীয় আদর্শ অর্থাৎ ভগবান শ্রীকৃষ্ণই তেরার স্বভাবের যোগেদি আমাক জীবনত আমি কেনেকৈ গতি কৰিব পাৰো তার শিক্ষা দিছে কেনেকৈ তেরার স্বভাবের যোগেদি আমাক এই কথা কোৱা হৈছে ত্রিনাদপি সুনিশ্চিন তরুরপি সহিষ্ণুনা অমানীনা মানদেয়ম কীর্তনীয়া সদাহরি অর্থাৎ এই যোগ্যতার যে অধিকারী হব প্রকৃত ভকত বলে কোয়া হয়েছে বৈষ্ণব বলে কোয়া হয়েছে আর এই যোগ্যতার অধিকারী হওয়াজন প্রকৃত মানব হয়ে থাকব পারে আর এই যোগ্যতার অধিকারী হওয়াজন দেবতার শাড়ি রূপান্তরিত হব পারে এই যোগ্যতা কি যি যোগ্যতা স্বভাবে নির্ণয় করে দিয়েছিলে তৃণাটো পিছু দিছিল যে যিজনে নিজকে তৃণত কয়ো এডাল ঘাঁহত কয়ো সরু বলে ভাবিব পারে বিনয়ী স্বভাব গ্রহণ করব পারে সেইজন কৃষ্ণ আপনাকে চাও দুবরি বনর উপর যদি 100 কিলোগ্রাম এজন মানুষের ওজনের গছক পড়ে তেতিয়া দুবরি বন্ডাল মৃত হয়ে না যায় সেই হেঁচাটো গুছি যাওয়ার পিছত সি লাহেকে পুনের আকৌ জীপাল হয়ে উঠে হেঁচাটো পড়ার সময় সি শুই দিয়ে আর হেঁচাটো গুছি যাওয়ার পিছত সি জীপাল হয়ে উঠে এয়া হৈছে বিরয়ী গুণ এয়া হৈছে সরু হওয়ার গুণ ঠিক সেইদরে কোৱা হৈছে তরুরূপী সহিষ্ণুতা গছৰ যেনেকৈ সহনশীল অৱস্থা থাকে সেই সহনশীল অৱস্থা আছিল কৃষ্ণৰ চৰিত্ৰ কেনেকৈ চাওক এডাল গছৰ পৰা এজন মানুহে ইচ্ছা কৰিলে ডালটো কাটি আনিব পাৰে আৰু সেই মানুহজনে ডালটো কটাৰ পিছত আকৌ ৰ'দৰ ছাঁ দিবৰ কাৰণে সেই গছৰ তলত ৰৈ দিয়ে তেতিয়া কিন্তু কোনো কাৰণতে গছজোপাই আপত্তি নকৰে যে তুমি অকণমান আগতে মোক অমক্ষত কৰিছা তোমাক মই ছাঁ নিদিওঁ এই কথা নকয় লগে লগে হাঁহি হাঁহি গছজোপাই ছাঁ বিতৰণ কৰে এয়া হৈছে কৃষ্ণৰ ধৰ্ম কৃষ্ণৰ চৰিত্ৰ আৰু কোৱা হৈছে অমানীনা মানদেয়ম কীৰ্তনীয়া সদা হৰি আৰু যিজনে সঁচাকৈয়ে অমানীজনকো মান দি আত্মতৃপ্তি লাভ কৰে সেয়া হৈছে কৃষ্ণর স্বভাব আপনাদেরকে নিশ্চয় জানেন আমার পুরাণের সেই কাহিনী আছে
বৈবস্বত মনুবে যেতিয়া বিশ্বজিত যজ্ঞ কৰিছিল তেতিয়া তাত এজন শ্রেষ্ঠ দেবতাক নিমন্ত্রণ করার তেওঁ কল্পনা কৰিছিল আৰু এই দায়িত্ব দিছিল ভৃগুমুনিক ভৃগুয়ে সেই দায়িত্ব লৈ শ্রেষ্ঠ দেবতা বিচাৰি ফুৰিলে কিন্তু তেওঁ মনতে ভাবিলে 33 কোটি দেবতাৰ ওচৰলৈ যোৱাতকৈ মই 3 জন দেবতাৰ ওচৰলৈ যাওঁ প্ৰথমতে সেয়ে তেওঁ ব্ৰহ্মা বিষ্ণু শিৱৰ ওচৰলৈ গ'ল প্ৰথমতে ব্ৰহ্মাৰ ওচৰলৈ গ'ল ব্ৰহ্মাৰ মানৱ সন্তান ভৃগু ব্ৰহ্মাৰ ওচৰত তেওঁ কোনো অভিবাদন নকৰাকৈ পুত্ৰই বহি দিয়াৰ কাৰণে ব্ৰহ্মাৰ খং উঠিলে আৰু সেয়ে তেওঁ পুত্ৰৰ ফালে পিঠি দি বহিলে তেতিয়া ভৃগুৰো খং উঠিলে যে মই হয়তো তেওঁক শ্ৰেষ্ঠ কৰিবলৈ আহিছিলোঁ কিন্তু তেওঁ মোৰ লগত কোনো কথা নকৰাকৈ মোৰ ফালে পিঠি দিছে গতিকে তেতিয়া তেওঁ খং উঠি ব্ৰহ্মাক হাত দিলে যে তুমি অপূজ্য হৈ থাকা শিৱৰ ওচৰলৈ গ'ল তেতিয়া দণ্ডি ভিঙি শিৱ ভৃগুক ক'লে যে তুমি যি উদ্দেশ্যে প্ৰভুক দৰ্শন কৰিবলৈ আহিছা সমাধি ল'ব লাগিব যিহেতু মাতৃ পাৰ্বতীৰ সৈতে প্ৰভু শিৱই ধৰ্মৰ আলাপ কৰি আছে তেতিয়া ভৃগু খং উঠিলে যে মোক সমাধিৰ বাচ্চা বুলি কৈছে তেতিয়া তেওঁ ওলোটাই সেই শিৱকো খাপ দিলে তুমি তিৰোতা হেৰুৱা হৈ থাকা তাৰপিছত বিষ্ণুৰ ওচৰলৈ গ'ল বিষ্ণুৰ ওচৰ হোৱাৰ পিছত তেওঁ দেখিলে বিষ্ণু শয়ন কৰি আছে তেওঁ জগাইছেহে জগাইছে বিষ্ণু সাৰ পোৱা নাই তেতিয়া তেওঁ খঙত বিষ্ণুৰ বক্ষত আঘাত কৰি দিলে আৰু আঘাত কৰি দিয়াৰ পিছত বিষ্ণুৱে সাৰ পালে থতমতকৈ সাৰ পাই দেখিলে সন্মুখত চাঞ্চল্যমান ঋষি তেতিয়া সেই ঋষিজনক পাদ্য অৰ্ঘ আচমনীয়ৰে তেওঁক পূজা কৰিলে সন্মান কৰিলে তেতিয়া ভৃগুৰ বুজিবলৈ বাকী নাথাকিল যে যিজনক মই আঘাত কৰি দিয়াৰ পিছতো তেওঁ প্ৰতি আঘাত মোক কৰা নাই প্ৰতিশোধী প্ৰাণী মনোভাৱ লৈ মোৰ ওপৰত কোনো তেওঁ ক্ৰোধ প্ৰকাশ কৰা নাই গতিকে এওঁতকৈ বিনয়ী এওঁতকৈ সহনশীল এওঁতকৈ সৰু হ'ব পৰা আৰু এওঁতকৈ ইমান মহান হ'ব পৰা দেৱতা আৰু কোন আছে তেতিয়া তেওঁ সেইদিনাখনে ঘোষণা কৰিলে যে বিষ্ণুৱে আটাইতকৈ শ্ৰেষ্ঠ দেৱতা যাৰ ইমান সহনশীল গুণ আছে যাৰ ইমান বিনয়ী গুণ আছে আৰু যাৰ ইমান মহানুভৱতা আছে আৰু যিজনে অমানিজনকো মান দি তৃপ্তি লাভ কৰিব পাৰে সেই বিষ্ণুৰ চৰিত্ৰ আমাৰ বৈষ্ণৱৰ শৰীৰত থাকিব লাগিব সেই বিষ্ণুৰ স্বভাৱ আমাৰ ভকতৰ শৰীৰত থাকিব লাগিব যিগৰাকী ভকত আৰু বৈষ্ণৱে সঁচাৰ্থতে বিষ্ণুৰ স্বভাৱ আয়ত্ব কৰিব তেওঁ প্ৰকৃত বৈষ্ণৱ হৈ থাকিব তেওঁ প্ৰকৃত ভকত হৈ থাকিব আৰু সেই বিষ্ণু আৰু কৃষ্ণই হৈছে এজন পুৰুষ আদি পুৰুষ আৰু সেই কৃষ্ণৰ সংস্কৃতি আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাৰ মাজত বিলাই থৈ গৈছে আৰু যথাৰ্থভাৱে আমি সেই কৃষ্ণ সংস্কৃতি যদি গ্ৰহণ কৰিব পাৰোঁ আমাৰ মাজৰ পৰা হিংসা দেশ ভাৱ আঁতৰি যাব আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে সেই কৃষ্ণ সংস্কৃতিৰ প্ৰচাৰৰ নামত আমাক এই বাণী দি থৈ গৈছিল কি বাণী কিৰাত কছাৰী খাচী গাৰু মিৰি জগন কংক গোৱাল অসম মুলুকৰ যত তুৰুক কুমাৰ সমৰেশ চন্দাল আনু যতনৰ কৃষ্ণৰ শিৱকৰ সংগত পবিত্ৰ হয় ভকতি কৰিয়া সংসাৰ তৰিয়া সুখে বৈকুণ্ঠ চলয় মহাপুৰুষীমন্ত শংকৰদেৱে কৈ থৈ গৈছে কিৰাত কছাৰী খাচী গাৰু মিৰি জগন কংক গোৱাল অসম মুলুক ৰজত তুৰুক কুমাৰ সমৰেশ চন্দাল যি জাতিৰ এই মানুহ নহওক তেওঁ যদি কৃষ্ণৰ সান্নিধ্য লাভ কৰে তেওঁ যদি ভকতৰ সান্নিধ্য লাভ কৰে তেওঁ সংস্কৃত হৈ যায় তেওঁ পবিত্ৰ হৈ যায় আৰু কি কোৱা হৈছে ভকতি কৰিয়া সংসাৰতৰীয়া সুখে বৈকুণ্ঠ চলয় ভক্তিৰ মাধ্যমেৰে সংসাৰ বৃক্ষত আৰোহণ কৰি সুখেৰে তেওঁ বৈকুণ্ঠলৈ যাব পাৰে গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক সকলো জাতিৰ মাজত সেই সমন্বয়ৰ আদৰ্শ দি থৈ গৈছে আৰু লগে লগে কি কৈছে যে যিমান পৃথিৱীত প্ৰাণী দেখিছা সকলোতে তুমি বিষ্ণু বুদ্ধি জ্ঞান কৰিবা আৰু সেইকাৰণে কীৰ্তনৰ বৈকুণ্ঠপ্ৰায়ণ খণ্ডত কৈছে যে সমস্ত ভূততো ব্যাপী আছো মই হৰি হৱাকো মানিবা বিষ্ণু বুদ্ধি কৰি
যে জীবন প্রাণী দেখিছা ভূত মানে প্রাণী জীবন প্রাণী দেখিছা সকলতে বিষ্ণু আছে হরি বুদ্ধি জ্ঞানেরে বিষ্ণু বুদ্ধি জ্ঞানেরে তুমি তেও সম্মান জানাবা আর লগে লগে আকৌ কৈছে ইমান সুন্দর কই বৰগীত গাইছে সেই বৰগীতত সেই কথা উল্লেখ কৰিছে যত জীব জঙ্গম কীট পতঙ্গম অগণগ জগতিরি কায়া অগণগ জগ কীট পতঙ্গ যিমান জীব আছে সকলো ঈশ্বৰৰ অংশ বুলি ভাবা ঈশ্বৰৰ কায়া বুলি ভাবা এয়া হৈছে বৈষ্ণৱপাদৰ লক্ষণ আকৌ কি কৈছে তেৰাই যে ঈশ স্বৰূপে হৰি সৱগতে বৈঠ জৈশ্বন গগন বিহাৰী যি ঈশ্বৰ সকলো প্ৰাণীতে আছে কিন্তু সেই ঈশ্বৰৰ প্ৰকৃত স্থানটো তেতিয়া ক'লে ঈশ স্বৰূপে হৰি সৱগতে বৈঠ সকলো ঘটত সকলো প্ৰাণীত সেই ঈশ্বৰ থকা উপৰিও জৈশ্বন গগন বিয়াপী আকাশখন যিদৰে বিশাল তেওঁ সেইদৰে সৰ্বত্ৰতে বিৰাজিত হৈ থাকে এয়া হৈছে ঈশ্বৰৰ অস্তিত্ব ঈশ্বৰ ক'ত থাকে তাৰ পৰিচয় তাৰ ঈশ্বৰ লগে লগে মহাপুৰুষজনাই কৈছে আৰু উদাৰতাৰ বাৰ্তা দিবলৈ গৈ কুকুৰ শৃগাল কণ্ঠবৰু আত্মা ৰাম জানিয়া সভাকো কৰিবা প্ৰণাম মানুহ কিয় কুকুৰ শৃগাল কণ্ঠব যিমান ইতৰ প্ৰাণী আছে সকলোতে বিষ্ণু বুদ্ধি কৰা আত্মসমৰ্যাদা প্ৰদান কৰা এয়া হ'ব বৈষ্ণৱ ধৰ্মৰ লক্ষণ এয়া হ'ব মনুষ্য মাতৃ মানুহৰ লক্ষণ গতিকে আমাক এনে উদাৰ নীতি সেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক দি থৈ গৈছে আৰু চাওক আমি সঁচা অৰ্থত যদি এনে উদাৰ দৃষ্টিভংগী গ্ৰহণ কৰিব পাৰোঁ সমন্বয়ৰ আদৰ্শ গ্ৰহণ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ মাজত কথাকথি মৰামৰি হিংসা টেপ ভাৱ কেনেকৈ উদয় হ'ব কোনো কাৰণতে মানুহে মানুহক মাৰিব নোৱাৰে কোনো কাৰণতে মানুহে মানুহক অন্যায় কৰি নিজে সুখে থকাৰ বাসনা পুহিব নোৱাৰে যদি এই চিন্তাত মানুহ আবদ্ধ হয় গতিকে মহাপুৰুষজনাই যি আমাক সংস্কৃতি দি থৈ গ'ল যি আমাক ধৰ্ম দি থৈ গ'ল যি আমাক সাহিত্য দি থৈ গ'ল তাৰ আছে উদাৰ বাণী আৰু এইটো কথা সঁচা যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অসমীয়া সমাজ প্ৰতিষ্ঠা কৰিলে যদিও কেৱল অসমীয়া মানুহৰ কাৰণেই তেওঁৰ এই বাৰ্তা দি থৈ যোৱা নাই এই বাৰ্তা বিশ্বব্যাপী বসুধৈৱ কুটুম্বকম উপনিষদে যি এই মন্ত্ৰৰ কথা কৈছে বসুধাত যিমান প্ৰাণী আছে সকলোকে কুটুম্বৰ দৃষ্টিৰে চাবা আৰু সেই কথা আখৰে আখৰে পালন কৰিছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে গতিকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ধৰ্ম ই বিশ্বজোৰা কেৱল এমুঠি মানুহৰ কাৰণে নহয় আমি আশা কৰিম আমেৰিকাবাসী ৰাইজে মহাপুৰুষজনাক যিদৰে শ্ৰদ্ধা জনাইছে আপোনালোকৰ যোগেদি আমি মহাপুৰুষ শ্ৰীমন্তৰ এই আদৰ্শ আগলৈ আৰু আগুৱাই লৈ যাব পাৰিম আজি আমাৰ বিশ্বাস হৈছে যে আপোনালোকৰ যোগেদি আমি সঁচাৰ্থত মহাপুৰুষজনাক বিশ্বসভাত প্ৰতিষ্ঠা কৰিব পাৰিম মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক আৰু কি দিলে ধৰ্ম প্ৰচাৰৰ নামত সংস্কৃতি প্ৰচাৰৰ নামত সমাজ সুৰক্ষিত কৰাৰ নামত আমাক দিলে সত্ৰ আমাক দিলে নামঘৰ সত্ৰ ইজ দ্য বেক বোন অফ দ্য আসামিজ পিপুল এণ্ড নামঘৰ ইজ দ্য এণ্টেংগল পাৰ্ট অফ আসামিজ ছ'চাইটি এণ্ড নামঘৰ ইজ দ্য হাৰ্ট অফ দ্য আসামিজ ছ'চাইটি উইদাউট নামঘৰ উইদাউট সত্ৰ উই কেনট ইমাজিন আৱাৰ ছ'চিয়েল লাইফ গতিকে সত্ৰৰ নামঘৰ এনেদৰে তেৰাই প্ৰতিষ্ঠা কৰি থৈ গ'ল যাৰ যোগেদি আমি আমাৰ সমস্ত শিক্ষা আমি গ্ৰহণ কৰিব পাৰোঁ আৰু আজি আপোনালোকে যি নাম কীৰ্তন কৰিলে এয়া নামঘৰৰ আৰ্হি নামঘৰৰ আৰ্হি অনুসৰি আপোনালোকে নাম কীৰ্তন কৰিছে কিন্তু নামঘৰ কেৱল বা সত্ৰ কেৱল নাম গোৱা স্থানেই নহয় এই সত্ৰ আৰু নামঘৰ সাংস্কৃতিক অনুষ্ঠানৰ পটভূমি এই নামঘৰ আৰু সত্ৰ সমাজ সুৰক্ষা কৰাৰ মূল বুনিয়াদ সত্ৰৰ যোগেদি
সমাজ সুরক্ষিত করার বার্তা দিছে মহাপুরুষম তখন করিবে নামঘরের যোগেদিও আমাকে সেই বার্তা দিছে কেনেকৈ আমি সমাজখন সুরক্ষিত করে রাখব পারো আর মহাপুরুষ শ্রীমন্ত শঙ্করদেবে সত্র আর নামঘরত এক অনবদ্য সাংস্কৃতিক অনুষ্ঠান দি থৈ গেল ভাবনা যে ভাবনার যোগেদি সকল মানুষক একেলগে ধরে রাখার ব্যবস্থা করা হয়েছে আর যে ভাবনার যোগেদি মহা সমন্বয়ের বার্তা প্রদান করা হয়েছে কোনোবা দর্শকে ভাবনা চাই এমনই পাব পারে মহাপুরুষনে এনে কৌশল রচনা করলে আবার অবিদ্ধ বনিতা ইন্টেলেকচুয়েল লিটারেট ইলিটারেট নিরক্ষর সাক্ষর বুদ্ধিজীবী সাহিত্যিক পণ্ডিত যি মানুহই সমাজত নাথাকক তেওঁ যদি ভাওনা উপভোগ করে একেলগে রস পাব পারে তার ব্যবস্থা দিছে মহাপুরুষজনাই কেনেকৈ চাও সপ্তরসে নাটক রচনা করয় শুনিও সপ্তবিধ রসর অন্নয় গায়ন বায়ন সবে সভা জয় করে সূত্র নাট্যগণে রসিকর মনোহরে পণ্ডিতে বুঝিবে শ্লোক করিলা রচন গীত অর্থ বুঝিবে নিজসম ভগবান ব্রতবাকী ভাষাক বুঝিবে গ্রামী লোক সুমুখা দেখিবে অজ্ঞবোধ লোক শুদ্ধ বা অশুদ্ধ তথাপিতো কৃষ্ণ নাম এই সপ্তরস নাটকর অনুপাম অর্থাৎ যি অঙ্কীয়া ভাবনা মহাপুরুষজনাই সৃষ্টি করে থৈ গেল এই ভাওনাত লাগিব সাতটা মূল উপাদান তার এটা হচ্ছে গায়ন বায়ন আনটো হচ্ছে সূত্রধারৰ নাট্য চরিত্র তৃতীয়টো হচ্ছে সংস্কৃত শ্লোক চতুর্থটো হচ্ছে ব্রজাবলী ভাষা পঞ্চমটো হচ্ছে চৌমুখা আর ষষ্ঠটো হচ্ছে গীত আর সপ্তমটো হচ্ছে কৃষ্ণ নাম প্রথমতে কোয়া হল গায়ন বায়ন সবে সভা জয় করে ভাওনার যে পরিবেশ সৃষ্টি করা হয়েছে ইয়ার পরিবেশ সৃষ্টি করার মূল মাধ্যমটি হচ্ছে গায়ন বায়ন গায়ন বায়ন এনেকা ধরনের পরিবেশন করে সাধারণ জনতার সি মন আকর্ষণ করবলে সমর্থ হয় অর্থাৎ গায়ন বায়ন সবে সভা জয় করে সভাখন জয় করব পারে সাধারণ মানসিক রস দিব পারে গায়ন বায়নে তাতে যদি কোনোবাই রস পোৱা নাই সূত্র নাট্য গণে রসিকর মনোহরে যি রসিক সূত্র নাট্যই যেদরে অঙ্গ সঞ্চালন করে প্রবেশ করব গীত মাত গাব বচন গাব তাতেই রসিক শ্রেণীয় রস পাই বহি থাকব পারে তাতো যদি কোনোবাই রস পোৱা নাই পণ্ডিতে বুঝিলে শ্লোক করিলে রচন কারণ পণ্ডিতে শ্লোক শুনি ভাল পায় সেই অঙ্কীয়া ভাওনার যি কথা সংলাপে কোৱা হয়েছে গীতে কোৱা হয়েছে তাক আকৌ শ্লোকেরে কোৱা হয়েছে গতিকে শ্লোক শুনি সেই পণ্ডিতসকল তাত বহি থাকিব পারে তারপর কোৱা হয়েছে গীত অর্থ বুঝিবে নিজসর্বগণ নিজসকলে গীত শুনি ভাল পায় সেই নিজয় গীত শুনার লগে লগে তাত বহি থাকিব পারে নিজ মানে কেবল ব্রাহ্মণকে নিজ বলে কোৱা হওয়া নাই জন্মনাথ জয়তী সূত্র সংস্কার নিজস্বতে প্রথমতে সকলে সূত্ররূপে জন্মগ্রহণ করে যার সংস্কার থাকে সিহে নিজ হব পারে কেবল ব্রাহ্মণের ঘর জন্মগ্রহণ করলে নিজ হব নয় যার সংস্কার থাকিব সি নিজ হব সেই নিজ সকলে গীত শুনি ভাল পায় তার বই থাকিব পারে তারপর কোয়া হয়েছে ব্রজাবলী ভাষাকে বুঝিবে গ্রামীল এনেকটা অঙ্কীয়া ভাওনার ভাষা দিয়া হল যাক ব্রজাবলী ভাষা বলে কোয়া হয়েছে ব্রজত কোয়া কৃষ্ণই কোয়া ভাষা বলে কোয়া হয়েছে এই ভাষাটো ইমান সুমধুর গাঁর লোক সকলে শুনিলেই তাক বুঝি রস পান করব পারে যে তাতো হয়তো রস পাওয়া নাই চৌমুখা দেখিবে ক অজ্ঞমূল লোক চৌমুখা যেতিয়া ভাওনাত উলিয়াই দিয়া হয় নিরক্ষরজনেও সেই চৌমুখা দেখি ভাওনার তত্ত্ব উপলব্ধি করব পারে সচা যদি দমৰ এজন ভাওৰীয়া প্ৰৱেশ কৰে বান্দৰৰ মুখা যদি পিন্ধি ৰাক্ষসৰ মুখা পিন্ধি যদি ভাওৰীয়া প্ৰৱেশ কৰে সৰু ল'ৰাৰ পৰা বুঢ়ালৈকে নিৰক্ষৰজনেও কৈ দিব যে সেইজন ৰাৱণ আহিছে সেইজন বান্দৰ আহিছে সেইজন ৰাক্ষস আহিছে অৰ্থাৎ কোনো আক্ষৰিক জ্ঞান নথকাকৈ চৌমুখাৰ যোগেদি ভাওনাৰ সেই ৰস পান কৰিব পাৰে আৰু লগে লগে কোৱা হৈছে শুদ্ধ বা অশুদ্ধ তথাপিতো কৃষ্ণ নাম এই সপ্তরস নাটকত অনুপাম শুদ্ধই হোক অশুদ্ধই হোক কৃষ্ণ নাম সেই কৃষ্ণ নাম শুনিবৰ কাৰণেও বহুতে ভাওনা ঘৰলৈ ঢপলি আহে
গতিকে চাওকচোন এই সাতটা ৰখেৰে সকলো শ্ৰেণীৰ মানুহক কেনেকৈ ধৰি ৰখাৰ ব্যৱস্থা কৰা হৈছে ইয়াতকৈ আৰু সমন্বয়ৰ বাৰ্তা ইয়াতকৈ আৰু উদাৰতাৰ বাৰ্তা পৃথিৱীৰ ক'ত আছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক এই উদাৰতাৰ বাৰ্তা সমন্বয়ৰ বাৰ্তা দিছে যি ভাওনাত আমি সকলোৱে একেলগে বহি ভাওনা উপভোগ কৰিব পাৰোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক এইদৰে যি ভাওনা দিলে তেনেকৈ আমাক দিছে বৰগীত তেনেকৈ আমাক দিছে ভটিমা তেনেকৈ আমাক দিছে সত্ৰীয়া নৃত্য যি নৃত্যৰ যোগেদি নৃত্যকাৰজন নৈতিক চিন্তাৰে তেওঁ উজ্জীৱিত হ'ব পাৰে যি সঁচাকৈ সত্ৰীয়া নৃত্যত অৱতীৰ্ণ হয় তেওঁ আধ্যাত্মিকভাৱেৰে ভাৱাপন্ন হ'ব পাৰে আৰু তাতো আছে মধুৰ সমন্বয়ৰ বাৰ্তা কাৰণ আপোনালোকে দেখিলে এই নৃত্য কৰিলে এজনে আপুনি কৰিব পৰা নাই আজি যদিও ইয়াত ট্ৰেকত নৃত্য নচোৱা হৈছে কিন্তু তাৰ নেপথ্যত লুকাই আছে বাদ্যযন্ত্ৰীসকল অৰ্থাৎ বাদ্যযন্ত্ৰীসকলৰ সমাহাৰ্থে এটা নৃত্য হ'ব পাৰে গায়নৰ গীতৰ শৈলীতহে নৃত্যকাৰে নৃত্যৰ মূৰ্ছনা তুলিব পাৰে ইয়াত আছে সমন্বয়ৰ বাৰ্তা আৰু আমি আকৌ কৈছোঁ ইয়াত আছে নৈতিকতাৰ আৰু আধ্যাত্মিকতাৰ চিন্তা যি সত্ৰীয়া নৃত্য নাচিবলৈ আহিছে বা ভাওনাটো যি ভাও ল'বলৈ আহিছে তাত সেই কথাখিনি নৈতিকতা আৰু আধ্যাত্মিকতাৰ কথাখিনি সোমাই আছে কেনেকৈ চাওক আপোনালোকে জানে আমাৰ অসমৰ গাঁৱৰ জীৱনৰ পৰম্পৰাত যদি কোনোবাই ভাওনা কৰে সূত্ৰধাৰজন লঘুণে ভোকে থাকে মোৰ ভাৱৰীয়াজন ব্ৰত উপবাসে থাকে কৃষ্ণ ব্ৰত উপবাসে থাকে তাতেই আধ্যাত্মিক চিন্তাটো সোমাই আছে তাতেই নৈতিক চিন্তাটো সোমাই আছে তেনেকৈ যি নৃত্য পৰিৱেশন কৰিবলৈ আহিছে তেওঁ যদি সদাচাৰী নহয় তেওঁ যদি সংযমী নহয় তেওঁ যদি মনত আধ্যাত্মিক ভাৱ নাথাকে সেই নৃত্যৰ কেতিয়াও পৰিস্ফুৰণ ঘটিব নোৱাৰে গতিকে সত্ৰীয়া নৃত্যই এফালে যেনেকৈ মাদকতাৰ সৃষ্টি কৰিছে আনফালে তেওঁ হৈছে নৈতিকতাৰ শিক্ষা আধ্যাত্মিকতাৰ শিক্ষা আৰু এই সত্ৰীয়া নৃত্যত আছে স্বাস্থ্যজনিত শিক্ষা কাৰণ মাটি আখৰা নকৰাকৈ সত্ৰীয়া নৃত্য যদি কোনোবাই নাচে তেতিয়াহ'লে সেয়া কেতিয়াও পৰিস্ফুট হ'ব নোৱাৰে মাটি আখৰা লাগিবই আৰু সেই মাটি আখৰাতে আছে যোগবিলাক আমি যিটো কাছমান বুলি কওঁ সত্ৰীয়া ভাষাত তাকেই কোৱা হৈছে পদ্মাসন আমি যিটো কামিহাৰ টনা বুলি কওঁ তাকেই কোৱা হৈছে ধনুৰাসন এইদৰে প্ৰত্যেকটো মাটি আখৰাৰ লগত আসনবিলাক জড়িত হৈ আছে আৰু যথাৰ্থতে সেই মাটি আখৰা তথা আসন কৰি যদি কোনোবা নৃত্যকাৰে নাচে তেওঁৰ শৰীৰটো স্বাস্থ্যৱন্ত হ'বই তেওঁৰ শৰীৰটোত ব্যাধিয়ে আক্ৰমণ কৰিব নোৱাৰে সেই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে আমাক যি নৃত্য ভাওনা দি থৈ গ'ল তাতো আছে চাইণ্টিফিক কজ বিজ্ঞানসন্মত কথা কেৱল প্ৰদৰ্শনৰ কাৰণে আমোদ ল'বৰ কাৰণে এই নৃত্য ভাওনা তেৰাই প্ৰচণ্ড কৰি থৈ যোৱা নাই সেয়ে আমি আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ এই কৰ্মৰাজি আৰু এই অৱদানসমূহ আজি বিজ্ঞানসন্মতভাৱে উলিয়াই অনাৰ আমাৰ দায়িত্ব আছে আমি ইতিমধ্যে দেখা পাইছোঁ আমেৰিকাৰ অসমীয়া ৰাইজে বিজ্ঞানসন্মতভাৱে এই চিন্তা চৰ্চা কৰিছে আৰু আগলৈ কৰিব লাগিব আৰু আপোনালোকক পাৰ্যমানে আমি এই ক্ষেত্ৰত সহায় কৰিম আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ আৰু আমাৰ সত্ৰীয়া শিল্পীসকলো কেতিয়াবা আমি ইয়ালৈ লৈ অহাৰ কথা ভাবোঁ আপোনালোকৰ লগত আমি নিশ্চয় এই সহযোগিতাৰে কামখিনি কৰিব পাৰিম এইখিনিতে আমাৰ দুটা নিবেদন আছে আমেৰিকাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক যিজনৰ পৰা শ্ৰদ্ধা জনাইছে আমি আগতেই কৈছোঁ আমি অভিভূত হৈছোঁ কিন্তু মহাপুৰুষজনাৰ এই শ্ৰদ্ধা সুদূৰ প্ৰসাৰী কৰিবৰ কাৰণে আমেৰিকাত এটা নামঘৰ লাগে যদি ইয়াত বালাজী মন্দিৰ হ'ব পাৰে যদি ইয়াত ইস্কনৰ মন্দিৰ হ'ব পাৰে যদি ইয়াত গণেশৰ মন্দিৰ হ'ব পাৰে যদি ইয়াত দুৰ্গাৰ মন্দিৰ হ'ব পাৰে এটা সুন্দৰ নামঘৰ কিয় হ'ব নোৱাৰে আমি ভাবোঁ আপোনালোক আগবাঢ়ি আহক আমিও আপোনালোকৰ লগত থাকিম এটা নামঘৰ সুন্দৰকৈ ইয়াত প্ৰতিষ্ঠা হ'ব পাৰে আৰু সেই নামঘৰ
হসা আমার অসমৰ গ্ৰাম্য জীৱনৰ দৰে ইমান আহল বহল ইয়াৰ আমি প্ৰতিষ্ঠা কৰিব নোৱাৰোঁ সৰু ৰুম এটাতো আমি সেই নামঘৰৰ পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ আপোনালোকে যদি আগলৈ সম্ভৱ হয় তাক সম্প্ৰসাৰিত কৰিব কিন্তু এতিয়াই সদ্যহতে এটা সৰু আকাৰ ৰুমতো আমি নামঘৰৰ পৰিৱেশ সৃষ্টি কৰিব পাৰোঁ সেই আমাৰ আপোনালোকৰ ওচৰত বিনীত অনুৰোধ এটা নামঘৰ অতি সোনকালে প্ৰতিষ্ঠা কৰাৰ আপোনাসকলে সিদ্ধান্ত গ্ৰহণ কৰক এইটো প্ৰস্তাৱ আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ অতি বিনয়ৰে সৈতে জনাইছোঁ ইমানবিলাক কাম যদি হ'ব পাৰে নামঘৰটো হ'ব নোৱাৰা কোনো কথা নাই আপোনালোক অকণমান আগে খোজ আগবাঢ়ি আহক নিশ্চয় আমেৰিকাত এটি সুন্দৰ নামঘৰ অতি সোনকালে গঢ় লৈ উঠিব আৰু আমি লগতে জনাব খুজিছোঁ আপোনালোকে যদি অসুবিধা নাপায় আমি 28 তাৰিখে ইয়াৰ পৰা যামগৈ তাৰ আগতে আপোনালোক যদি সিদ্ধান্তত উপনীত হয় এটা সৰু ৰুমতেই হওক আমি নামঘৰৰ আসন এখন প্ৰতিষ্ঠা কৰি এটা আৰ্হি দি একোজ বন্তি জ্বলাই যাব খুজিছোঁ যদি আপোনাসকলে সমৰ্থন জনায় আমি সেই কাম ফেৰা কৰি গ'লে বৰ শান্তি অনুভৱ কৰিম আৰু আমি ভাবোঁ আপোনালোকৰ নতুন প্ৰজন্ম এই নামঘৰৰ যোগেদি অত্যন্ত অনুপ্ৰাণিত হ'ব আমি সেয়ে আপোনালোকৰ ওচৰতো অনুৰোধ ৰাখিছোঁ আপোনালোকে চিন্তা কৰি চাব যদি পাৰে এইকেইদিনৰ ভিতৰত আমি চাকি গছ জ্বলাই যোৱাৰ আপোনালোকে যাতে ব্যৱস্থা কৰি দিয়ে আমি এখন সৰু থাপনা পাতি চাকি গছ জ্বলাই আমি সেই নামঘৰৰ হেতি থৈ যাব খোজোঁ আৰু তাৰ যোগেদি শ্ৰীমন্ত শংকৰদেৱক আমি সদায় যুগে যুগে জীয়াই ৰাখিব পাৰিম এই আমেৰিকাৰ ঠাইত আৰু লগে লগে আমাৰ আৰু এটা নিবেদন আছে যিজনা ব্যক্তিয়ে আমাক আমেৰিকালৈ অহাৰ প্ৰথম বাটটো অনুষ্ঠিত কৰি দিলে আমি ক'বই লাগিব তেখেতৰ নাম ডক্টৰ বিনয় বৰদলৈ তেখেতৰ লগত আপোনালোক সকলো জড়িত হৈ আছে আমি তাকো স্বীকাৰ কৰিছোঁ কিন্তু আপোনালোকে জানেই আঙুলিকেইটাৰে চাউল সিজোৱা খাবলৈ গ'লে আহাৰ খাবলৈ গ'লে বুঢ়া আঙুলিতে হেঁচা মাৰিবই লাগিব তেতিয়াহে আমি আহাৰ গ্ৰহণ কৰিব পাৰিম ঠিক সেইদৰে সমাজৰ সকলোৱে সহায় কৰিলেও তাত এজন মুখ্য ব্যক্তি লাগিবই মেডিয়েটৰ লাগিবই আমি ভাবোঁ এই মেডিয়েটৰ কামটো ইতিমধ্যে কৰিছে ডক্টৰ বিনয় বৰদলৈ গতিকে আমি আজি আপোনালোকৰ সন্মুখত আমি তেখেতক এটা সত্ৰীয়া পদবী যাচিব খোজোঁ আমাৰ সত্ৰৰ বিশেষ মৰ্যাদা থকা এটা পদবী হৈছে বৰমেধি আমি তেখেতক আমেৰিকাৰ বৰমেধি পাতিব খোজোঁ আৰু তেখেতক আমি আমেৰিকাৰ বৰমেধি দায়িত্ব দি আমি আমেৰিকাবাসী ৰাইজৰ সন্মানৰ যিটো মূল্য সেইটো প্ৰতিষ্ঠা কৰিব খোজোঁ গতিকে আপোনাসকলে যদি আমাক এইটোত সমৰ্থন জনায় আমি তেখেতক আজিয়ে সেই বৰমেধিৰ নিৰ্মাণী প্ৰদান কৰিম আৰু তেখেতক সেই মৰ্যাদা প্ৰদান কৰিম সেয়ে আমি পুনৰবাৰ জনাইছোঁ আপোনাসকলে আমাক যি ধৰণে সহায় কৰিলে আমেৰিকালৈ অহাৰ ক্ষেত্ৰত আপোনালোকৰ এই সহায় নোপোৱা হ'লে আমি হয়তো আমেৰিকা দৰ্শনৰ সুযোগ নেপালোঁহেঁতেন মনত কেতিয়াবা দুখ আহে আজি প্ৰায় 20 বছৰমানৰ পৰা আমি কাৰোবাক কাৰোবাক কৈছিলোঁ যে আমাক আমেৰিকা দৰ্শনৰ সুযোগ এটা দিয়ক আমি নিজেই যাম মাত্ৰ আপোনাসকলে আমাক তাত থকা মেলাৰ ব্যৱস্থাখিনি কৰি দিব কিন্তু সকলোৱে শলাগিলে তাৰ ফলশ্ৰুতি আমি নেপালোঁ কিন্তু শেষত আজি এবছৰৰ আগত যেতিয়া আমি ডক্টৰ বিনয় বৰদলৈ সাক্ষাৎ লাভ কৰিলোঁ একেষাৰে তেখেতে ক'লে যে আপুনি আমেৰিকালৈ লওক মই সহায় কৰি দিম আৰু তেখেতে সেইদিন ধৰি যি ধৰণে আমাৰ লগত সংযোগ স্থাপন কৰিলে আমি ভাবি অভিভূত হৈছোঁ যে এটা কথাত ইমান দায়িত্ব থকা ব্যক্তি আছে আমাৰ সমাজত আৰু সেইজন বিনয় বৰদলৈ আপোনালোকৰ অসমীয়া ৰাইজৰ সহযোগিতাৰে তেখেতে এই কাম কৰিছে আমি বুজি পাইছোঁ আৰু তাৰ কাৰণে
তেখেত জেনে কই ধন্যবাদৰ পাত্র আপোনালোকক ধন্যবাদৰ পাত্র আমি পুনৰবাৰ আপোনালোকলৈ আমাৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো আপোনালোকে আমাৰ জেনে কই সুযোগ দিছে নিশ্চয় আগলৈ আনকো জেনে কই সুযোগ দিব আৰু আমি এটা কথা সদায় অনুভৱ কৰো দ কথা দ ঠাই ফুৰে জি দ কথা শিকেহি যেতিয়া দখন ঠাইলৈ আহিব দটা কথা শিকিব আমিও আচলতে কথা শিকিবলৈ অভিজ্ঞতা তুলিবলৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু আমি ভাবোঁ আমাৰ দৰে এনেকুৱা অলেখ ব্যক্তি আছে তেওঁলোকে হয়তো এনে অভিজ্ঞতা সঞ্চয় কৰিবৰ কাৰণে মনত সপোন দেখি আছে আৰু আপোনালোকৰ যি উৎসাহ দেখিলোঁ উদ্দীপনা দেখিলোঁ নিশ্চয় ভৱিষ্যতে অনেকে এই বাস্তৱ এই সপোনবিলাক বাস্তৱত ৰূপায়িত কৰিবলৈ সমৰ্থ হ'ব শেষত পুনৰবাৰ আপোনালোক সকলোকে আমাৰ ভক্তিপূৰ্ণ শ্ৰদ্ধা আগবঢ়াইছোঁ পুনৰবাৰ আমাৰ মৰমৰ ভাই ভনী সকললৈ আমাৰ মৰম যাচিছোঁ আৰু আমি পুনৰবাৰ আপোনালোক সকলোৰে সৰ্বপ্ৰকাৰ মংগলৰ উদ্দেশ্যে উন্নতিৰ উদ্দেশ্যে গোবিন্দ মহাপ্ৰভুৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ সৰ্বে ভৱন্তু সুখিনঃ সৰ্বে সন্তু নিৰাময়া সৰ্বে ভদ্ৰাণি পশ্যন্তু মা কশ্চিৎ দুঃখ ভাগ ভৱেত আপোনালোক সকলোৱে মংগলে থাকক আপোনালোক সকলোৱে সৰ্বপ্ৰকাৰ কুশলে থাকক আপোনালোকৰ শৰীৰবোৰ নিৰোগী হওক এনে বাঞ্চাৰে আমি পুনৰবাৰ গোবিন্দ চৰণত প্ৰাৰ্থনা জনাই আমাৰ কথাখিনি আমি সামৰণি মাৰিছোঁ আৰু লগে লগে আমি সেই বৰমেধি দায়িত্ব অৰ্পণ কৰা আমি বিনয় বৰদেৱ ইয়াতে আজি সেই দায়িত্ব অৰ্পণ কৰিবলৈ বিচাৰিছোঁ আপোনালোকে যদি সন্মতি দিয়ে আমি সেই কাৰ্যধাৰা এতিয়াই কৰিবলৈ উদ্যত হৈছোঁ আৰু এইখিনি কথাৰে আমাৰ বক্তব্য সামৰণি মাৰিছোঁ জয়তু আমেৰিকাবাসী অসমীয়া ৰাইজ নমস্কাৰ আমেৰিকাবাসীসমূহ অসমীয়া ৰাইজৰ হৈ মই শতাধিকাৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱ গোস্বামী নামৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতে আমাৰ যিখিনি কথা ক'লে যিখিনি বাণী দিলে সেইখিনি ইমান ধুনীয়াকৈ তেখেতে আমাৰ আগত ব্যক্ত কৰিছে আমি সঁচাকৈয়ে পৰমানন্দ পৰমানন্দিত আৰু আমাৰ সৌভাগ্য যে আজিৰ দিনটোত ইমানখিনি অসমীয়া মানুহ ইয়াত লগ হৈছে আৰু আমি তেখেতৰ এই বাণী শুনিব পাইছোঁ তেখেতে আমাক ইয়াত নামঘৰ এটা প্ৰতিষ্ঠা কৰাৰ কাৰণে যিটো উপদেশ দিছে মই আজি সেইটো আমি আখৰে আখৰে পালন কৰিম বুলি শতাধিকাৰ ডাঙৰীয়াক জনাইছোঁ তেখেত থকা সময়তে যদি আমি কিবা এটা কৰিব পাৰোঁ হয় আপুনি যদি বন্দীগঞ্জ লগাই যাব পাৰে আমি কিবা এটা কৰিম তেনেকুৱা আৰু জনাইছোঁ এই নামঘৰ নিৰ্মাণৰ ক্ষেত্ৰত আমি আউনীআটি সত্ৰৰ তৰফৰ পৰাও যিমান পাৰোঁ ইয়াত সহায় সহযোগ কৰিম আৰ্থিকভাৱে এয়া আমাৰ কম আশীৰ্বাদ নহয় শতাধিকাৰ ডাঙৰীয়াৰ পৰা আৰু লগতে আটাইতকৈ ডাঙৰ কথা হ'ল আমি আমাৰ মাজত এজন বৰমেধি ডাঙৰীয়াকো পাইছোঁ বিনয় বৰদলৈ আজিৰ পৰা বিনয় বৰদলৈ বৰমেধি ডাঙৰীয়া হ'ব সত্ৰৰ ফালৰ পৰা তেখেতক যে এই উপাধিটো প্ৰদান কৰা হৈছে মই সমূহ অসমীয়াবাসীৰ হৈ পেলাই শতাধিকাৰ ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতে যে আমাৰ মাজৰ অসমীয়া এজনক ইমান আপোন কৰি ল'ব বিচাৰিছে আমাক যে ইমান আপোন কৰি লৈছে আমি সঁচাকৈ আনন্দিত বহুত ধন্যবাদ বৰমেধি মই শিকিব লাগিব আৰু কি কি কাম কৰিব লাগিব আই ডেফিনেটলি আই হোপ আই কেন লিভ আপ টু দ্য এক্সপেক্টেশ্যন আমাৰ সত্ৰীয়া পৰম্পৰা অনুসৰি আমি সমস্ত সত্ৰৰ হৈ তেখেতক বৰবেদি পাতিব খুজিছোঁ আউনীআটি সত্ৰৰ যোগেদি আমাৰ সত্ৰীয়া পৰম্পৰা অনুসৰি আমি প্ৰথমতে তেখেতক নিৰ্মালী দিব খুজিছোঁ আমাৰ যিটো খনীয়া নিৰ্মালী বুলি কওঁ আমি সেই নিৰ্মালী আৰু বস্ত্ৰৰে তেখেতক বৰণ কৰি আজি বৰমেধি দায়িত্ব আমি অৰ্পণ কৰিব খুজিছোঁ আৰু তেখেতক সন্মান জনাব খুজিছোঁ সমূহ ৰাইজে মোৰ লগতে ক'ব জয় ৰাম বোলা জয় হৰি বোলা জয় ৰাম বোলা জয় হৰি বোলা বিনয় ডাবল ষ্টাক
আমার বিষয় বা পত্ৰ লগে লগে সত্ৰৰ তৰফৰ পৰা আমি প্ৰমাণপত্ৰ দিওঁ অসমলৈ যোৱাৰ পিছতে আমি সেই প্ৰমাণপত্ৰখন পঠাই দিম আৰু আৰু তেখেত সেইদিনাখন বা লিখিতভাৱে বৰ্ণিত হ'ব ধন্যবাদ Well, I mean, definitely look forward to everybody's cooperation so that we can even make them more proud. Thank you.